বিধায়কক ঘৰ ভাড়া নিদিয়ে মহানগৰীৰ ঘৰৰ মালিকে বিগত দুমাহ ধৰি ভাড়া ঘৰ বিচাৰি হতাশ হৈ পৰিছে একাংশ বিধায়ক বৰ্তমান পুৰণি বিধায়ক আবাসত থকা এইসকল বিধায়কক ঘৰ এৰি দিবলৈ সময়সীমা বান্ধি দিছিল 31 জুলাই সময়সীমা উকলি যোৱাৰ পিছতেই উপযুক্ত ভাড়া ঘৰ নাপায় এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে বিধায়কসকলে মহানগৰৰ ঘৰৰ মালিকে বিভিন্ন কাৰণত বিধায়কক দিব বিচৰা নাই ঘৰ ভাড়া ভয় কৰিয়ে হওক বা আন কিবা কাৰণতেই হওক মালিকে ঘৰ ভাড়া দিব নিবিচাৰে বুলি আক্ষেপ প্ৰকাশ কৰিলে কেইবাজনো বিধায়কে ঘৰ ভাড়াৰ বাবদ ইতিমধ্যে চৰকাৰে 50,000 টকাকৈ প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছিল কিন্তু তাৰ পাছতো একাংশ বিধায়কে এতিয়াও ঘৰ ভাড়া বিচাৰি পোৱা নাই আৰু বহু মালিকে আনকি বিধায়কক ঘৰ ভাড়া দিবও নোখোজে সেই আপত্তি দৰ্শাইছে বিধায়কসকলে মহানগৰীত এতিয়া ঘৰ ভাড়া বিচাৰি হাহাকাৰ কৰিছে অসম বিধানসভাৰ একাংশ বিধায়কে বিগত দুমাহ ধৰি ভাড়া ঘৰ বিচাৰি হতাশো হৈ পৰিছে একাংশ বিধায়ক বৰ্তমান পুৰণি বিধায়ক আবাসত থকা এইসকল বিধায়কক ঘৰ এৰি দিবলৈ সময়সীমা বান্ধি দিছিল 31 জুলাই এই সময়সীমা ইতিমধ্যে উকলি গৈছে আৰু তাৰ পিছতেই উপযুক্ত ঘৰ ভাড়া নাপায় হাহাকাৰ কৰিবলগীয়া হৈছে বিধায়কসকলে আজি বাহিৰত বিধায়ক শুনিলে ঘৰ ভাড়া নিদে এটা এটা ডাঙৰ সমস্যা তাৰ পাছতো আমি ঘৰ খুজি আছোঁ বিধায়কবিলাক ফেমিলি আছে ঘৰত আছে পানী আৰু কাৰেণ্ট দুটা কাটি দিলে আজি মই ক'ত যাম আজি আমাৰ লগৰ যিমান বিধায়ক আছে এইটো মিত্ৰজোঁটৰ গোটেই বিল্ডিঙত পালে আমি বিৰোধীক এটাও বিল্ডিঙত দিয়া নাই 4-5টা বিল্ডিং হৈ গ'লে আমাৰ গোটেই বিধায়ক হৈ যায় পাছত ভাঙিব পাৰে এতিয়া গোটেইটো ডিছমেণ্টল কৰিব লাগে এইটো কেনেকুৱা কথা হ'ল আমি দুইবাৰৰ বিধায়ক একবাৰৰ বিধায়ক যিমান আছে সেইবিলাকে বিল্ডিঙত স্থান পালে আমি ছিনিয়ৰ বিধায়ক হৈও আমি বিল্ডিঙত পোৱা নাই চৰকাৰৰ বিধায়কে ফেচিলিটি পাইছে বিৰোধীয়ে পোৱা নাই চৰকাৰে আমাক গড় দি দিয়ক আজি 50,000 যিটো মাইনা দিব কৈ আছে আমি লাগিলে 20-25,000 এক্সট্ৰা দি দিম সিহঁতে গড় ভাড়া দি দিয়ক যে আমাৰ কোৱাৰ্টাৰত এইবিলাকত 10-15-20 লাখ টকা খৰ্চ কৰি আজি 3-4-5 মাহ হৈছে বনাইছে এই চৰকাৰৰ যে ৰাজহুৱা ধনবিলাক ব্যয় হৈ আছে এইবিলাকৰ একো চিন্তা নাই এতিয়া বাঘটো ক'ত কাম এতিয়া ৰাতি ক'ত থাকিম এতিয়া কাৰেণ্টৰ কাষত থাকিব লাগিব কাৰেণ্টটো আমাৰ এছেম্বলিৰ ভিতৰত আছে আমি এছেম্বলিৰ ভিতৰত গৈ ৰাতি শুম নি মানৱিক দৃষ্টিভংগীটো অলপ চাব লাগে বিধায়ক ল'ৰা ছোৱালী আছে এনেকুৱা অমানৱিক কাণ্ড এইটো ভাৰতবৰ্ষত আমি কেতিয়াও শুনা নাই আজি অসমত এইটো চলি আছে এ আই ডি এফ কংগ্ৰেছৰ বিধায়ক জেহাদীত চলে জেহাদীটো কোন আজি যিটো কাৰেণ্ট পানী কাটিছে সেইবিলাক জেহাদী সেইবিলাক জেহাদী আজি অসম চৰকাৰ জেহাদী আজি গোটেই MLAবিলাক ঘৰত বন্দী কৰি কাৰেণ্ট কাটি দিলে পানী কাটি দিলে আৰু জেহাদী সেই জেহাদী ৱাৰ্ডটো কৈ কৈ ইছলাম ধৰ্মাৱলম্বী মানুহবিলাকক হেৰাছমেণ্ট কৰি আছে জেহাদী কাৰ্যকলাপটো কোনে কৰি আছে এই যে আজি যিটো বিধায়কৰ লগত কৰিলে সেইটোৰ নাম হৈছে জেহাদী কাৰ্যকলাপ মই বিদ্যুত হেৰি কাটিবৰ সেইটো ভয়তে মই খালী নকৰোঁ এনেই মোৰ আজি এমাহমানৰ আগৰ পৰাই মানে খালী কৰাৰ কথা আছিলে কাৰণ তেওঁলোকে যেতিয়া খালী কৰিব সেই দিনটোৰ পৰা তেওঁলোকে প্ৰতিমাহে কিবা এটা দিব বিধায়কসকলক ভাড়া ঘৰত থকাৰ কাৰণে মইতো ভাড়া ঘৰত নাথাকোঁ মই নিজৰ ঘৰতে থাকিম আৰু মই যিমান সোনকালে এই ঘৰটো এৰিব পাৰোঁ সিমানে মংগল কাৰণ মই যদি নেৰোঁ আনবিলাকেও এৰাৰ কথা চিন্তা নকৰিব গতিকে মই এৰি দিলে বাকীবিলাকেও ভাবিব এৰা ভাল চৰকাৰে এটা পৰিকল্পনা আছে আঁচনি আছে বিধানসভাৰ এই বিধায়কসকলৰ আৱাসগৃহ আজি বহু বছৰ হ'ল তেতিয়াই ৰাজধানী নামি আহোঁতে বনোৱা এইবিলাক ঘৰ সদায় ৰিপেয়াৰিঙৰ নামত 1,00,000 টকা খৰচ হৈ থাকে গতিকে RCC কৰিব আৰু ভালকৈ ডাঙৰকৈ 5-6 মহলা কি কৰে কৰিব আৰু কিন্তু জেগাবোৰৰ মানে হেৰিটো ওলাই স্পেচ বেছিকৈ ওলাব মই খুব ভালেই পাইছোঁ বাৰু সেইকাৰণে মোৰ দায়িত্বটো হৈছে যে মই সোনকালে ঘৰ এই সন্দৰ্ভত অধিক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক হীৰক জ্যোতি মালাকাৰে হয় এই মুহূৰ্তত মই দিছপুৰ আৱাসগৃহত উপস্থিত আছোঁ আৰু দিছপুৰৰ যি আৱাসগৃহসমূহ আছিলে চৰকাৰী যি আৱাসগৃহ আচলতে চৰকাৰ যি অসম আৰ্হিত নিৰ্মিত যিবোৰ আৱাসগৃহ আছিলে সেই আৱাসগৃহবোৰ আজি অন্তিম দিনাখন যিহেতু বিধায়কসকলক খালী কৰাৰ বাবে নিৰ্দেশ দিছিলে আচলতে 31 জুলাই অন্তিম সময়সীমা আছিলে আৰু সেই সময়সীমা অনুসৰি 31 জুলাই পিছৰ পৰা বিদ্যুৎ কৰ্তন কৰা হ'ব বুলি কৈছিল আৰু এই মুহূৰ্তত দেখিছে আপুনি যিবোৰ বিধানসভাৰ আৱাসগৃহ আছে অৰ্থাৎ অসম আৰ্হি যিসমূহ আৱাসগৃহ আছে সেই আৱাসগৃহসমূহ ইতিমধ্যে বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু বিদ্যুৎ বিভাগৰ যিটো দল আছে সেই দলটোৱে এই মুহূৰ্তত দেখিছে বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু ইয়াত যিসমূহ
যিসমূহ 15-20টা গৈ অসম আৰ্হিত নিৰ্মিত যিসমূহ আৱাসগৃহ আছিলে সেই আৱাসগৃহসমূহ এই মুহূৰ্তত বিদ্যুৎ কৰ্তন হোৱা দেখিবলৈ পোৱা গৈছে আৰু ক'ব বিচাৰিম যে এই যিবোৰ অসম আৰ্হিত নিৰ্মিত যিবোৰ ঘৰ আছে সেই ঘৰৰ পৰিৱৰ্তে ইয়াত আচলতে ডুপ্লেক্স অৰ্থাৎ মাল্টি কমপ্লেক্স ঘৰ বনোৱা হ'ব 500টাকৈ ঘৰ বনোৱা হ'ব আৰু সেই ঘৰ বনোৱাৰ পিছত তেওঁলোকে পুনৰ বিধায়কসকল আহিব পাৰিব আৰু এই মুহূৰ্তত দেখিছে প্ৰত্যেকটো যি অসম আৰ্হিত নিৰ্মিত যিসমূহ আৱাসগৃহ আছে সেই আৱাসগৃহসমূহ বিদ্যুৎ কৰ্তন কৰা হৈছে আৰু কিছু সংখ্যক আৱাসগৃহ যিহেতু পূৰ্বতে খালী কৰাৰ বাবে নিৰ্দেশ দিয়া হৈছিল আৰু খালী কৰাৰ পিছতে যিহেতু ভাঙি দিয়া হৈছে ভাঙি দিয়ে ইয়াত যিহেতু নতুনকৈ গৃহ নিৰ্মাণ কৰা হ'ব আৰু এই মুহূৰ্তত দেখিছে প্ৰত্যেকটো আৱাসগৃহত এনেকৈ বিদ্যুৎ বিভাগৰ এটা বৃহৎ দল আহি বিদ্যুৎ যিসমূহ বিদ্যুৎ আছে সেই বিদ্যুৎ কৰ্তন কৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ পৰা যিসকল বিধায়কসকল যাব সেই বিধায়কসকলক ফ্লেট বা অন্যান্য যিকোনো স্থানত থাকিবৰ বাবে 50,000 টকাকৈ মাহিলী প্ৰদান কৰা হ'ব যেতিয়ালৈকে তেওঁলোকে গৃহসমূহ নিৰ্মাণ নহয় আৰু বিধানসভাৰ অধ্যক্ষ প্ৰকাশ কৰা অনুসৰি এই গৃহসমূহ তেওঁলোকে অতি সোনকালে নিৰ্মাণ কৰিব যাতে কোনো ধৰণৰ অসুবিধা নহয় মাল্টি কমপ্লেক্স ফ্লেট বনোৱা হ'ব ফ্লেটত সকলো ধৰণৰ সুবিধা হ'ব আৰু আজি দেখিবলৈ পোৱা গ'ল যে 31 জুলাইৰ পিছতে অৰ্থাৎ 1 আগষ্টৰ দিনাখন যিবোৰ বিধানসভাৰ আৱাসগৃহ আছে চৰকাৰী আৱাসগৃহসমূহ অসম আৰ্হিত নিৰ্মিত আৰ্হিত নিৰ্মিত যিবোৰ আৱাসগৃহ আছে সেই আৱাসগৃহসমূহ বিদ্যুৎ কৰ্তন কৰা হৈছে লগতে বিধায়কসকলে নিজ নিজ আৱাসগৃহ ত্যাগ কৰি অন্যান্য স্থানলৈ যোৱা বা ঢাপলি মাৰা